আপুনি নিজৰ ঘৰত বহি নিজৰ গাঁৱৰ পৰাই কাম কৰি মাহেকত 10ৰ পৰা 50,000 টকা উপাৰ্জন কৰিম বুলি ভাবিছে নেকি? যদি আপোনালোকে মাহেকত 10ৰ পৰা 50,000 টকা নিজৰ ঘৰতে কাম কৰি নিজৰ গাঁৱৰ পৰাই কাম কৰি উপাৰ্জন কৰিম বুলি ভাবিছে, তেনেহলে এই ভিডিওটো আজি আপোনালোকৰ বাবে। উৰিষ্যাৰ গাৰ্ডেন ৰিচ নামৰ কোম্পানীয়ে লৈ আহিছে আপোনালোকৰ বাবে এই সুযোগ। উৰিষ্যাৰ গাৰ্ডেন ৰিচ নামৰ কোম্পানীটোৱে আপোনালোকৰ বাবে লৈ আহিছে এটা ইউনিক বিজনেছ আইডিয়াছ। আপোনালোকেতো নিজে গছ ৰোপণ কৰিবই, তাৰ সত্ত্বেও মাহেকত 10ৰ পৰা 50,000 টকা উপাৰ্জন কৰিবলৈ আপোনালোকে কি কৰিব লাগিব? আপোনালোকে নিজেও গছ ৰোপণ কৰক, তাৰ লগতে আপোনালোকে আনকো গছ ৰোপণ কৰিবলৈ উৎসাহিত কৰক। গাৰ্ডেন ৰিচ নামৰ কোম্পানীটোত কেইবাটাও বিজনেছ মডেল আছে। যদি আপোনালোকে এই বিষয়ে জানিবলৈ ইচ্ছা আছে, তেনেহলে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে চাই থাকক। নমস্কাৰ বন্ধুসকল, মোৰ নাম সানি আৰু আপোনালোকক স্বাগতম জনাইছো সানি বিজনেছ আইডিয়াছ ইউটিউব চেনেললৈ। মই আগতেও আপোনালোকক কেইবাটাও ব্যৱসায়ৰ ৰিলেটেড ভিডিঅ' আপোনালোকৰ বাবে প্ৰস্তুত কৰিছিলো আৰু আজিও আপোনালোকক মই এটা ইউনিক ব্যৱসায় বিষয়ে ক'বলৈ গৈ আছো। উৰিষ্যাৰ গাৰ্ডেন ৰিচ নামৰ কোম্পানী এটাৰ ফালৰ পৰা মোৰলৈ আহিছে এটা পাৰ্চেল, আৰু এই পাৰ্চেলটোতনো কি আছে এতিয়া আনবক্সিং কৰিম। এইটো মোক উৰিষ্যাৰ গাৰ্ডেন ৰিচ নামৰ কোম্পানীটোৰ ফালৰ পৰা পঠোৱা হৈছে ইণ্ডিয়া পোষ্টেলৰ জৰিয়তে, আৰু খুব কম সময়ৰ ভিতৰতে পুৰা ছেফলি এই প্ৰডাক্টটো মই পাইছো। এই গাৰ্ডেন ৰিচ নামৰ কোম্পানীটোৱে 3টা গছৰ গ্ৰাফটেড পুলি দি পঠিয়াইছে। এই পুলি কেইটাৰ মাধ্যমেৰে আপোনালোকে 10ৰ পৰা 50,000 টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ পাৰিব। চাওক এতিয়া মই এইটো আনবক্সিং কৰিম। ফ্ৰেন্ডছ, চাওক কিমান ধুনীয়াকে পঠাইছে, আপোনালোকে দেখিব পাৰিছে। এতিয়া এই 3টা গছ পুলিনো কিহৰ হয় আপোনালোকক এই বিষয়ে ডিটেইলছ জনাবলৈ চেষ্টা কৰিম, যিহেতু মই ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলো যে মাহেকত 10ৰ পৰা 50,000 টকা উপাৰ্জন কৰিবলৈ পাৰিব এই 3টা গছ পুলিৰ জৰিয়তে। আৰু এই 3টা গছ পুলিৰ নাম হৈছে, এটা হৈছে বাৰামাচি কাগজি নেমু বুলি কয়, এইটো গ্ৰাফটেড হয়। লগতে এটা হৈছে টাইৱান পিংক পিজুলি গ্ৰাফটেড, আৰু এটা হৈছে চিকু চেপেটা গ্ৰাফটেড। গছবোৰ হেলদি অৱস্থাত আছে, পুৰা হেলদি অৱস্থাত গছবোৰ আছে, দেখিছে ধুনীয়াকে তেখেতসকলে পাৰ্চেল কৰি পেলাই পঠাইছে। এনেকুৱা এটা পাৰ্চেলত ধুনীয়াকে পঠাইছে, গতিকে পুৰা ছেফলি আহিছে আৰু সতেজ হৈ আছে গছজোপা, দেখিব পাৰিছে। এই গ্ৰাফটেড গছবোৰ সোনকালে বৃদ্ধি পায়, মানে সোনকালে ডাঙৰ দীঘল হয়, বৃদ্ধি সোনকালে পায়। লগতে এই গছকেইজোপাই ফল সোনকালে দিব, যিহেতু গ্ৰাফটেড হয়। লগতে সোনকালে বৃদ্ধি পায় এই গছজোপাৰ। আপোনাৰ যদি ঘৰৰ অভাৱ আছে, মাটিৰ অভাৱ আছে, বোলে মোৰ মাটিৰ অভাৱ আছে, মই ক'তনো গছৰ পুলি ৰোপণ কৰিম, তেনেহলে তেতিয়াও চিন্তা নাই। এই গছৰ পুলি আপোনালোকে ধুনীয়াকে টেৰেন্সতো বা সৰু ঠাইতো আপোনালোকে ৰোপণ কৰিব পাৰে, তেতিয়াও এই গছ বৃদ্ধি পাব, লগতে এই গছে ফল দিয়া আৰম্ভ কৰে। এতিয়া মই আপোনালোকক কিছু চিড আৰু গ্ৰাফটেড গছৰ দামৰ বিষয়ে আলোচনা কৰিম। এই গ্ৰাফটেড বিলাকৰ প্ৰাইচ কিমান হ'ব বা কেনেকে আপোনালোকে উপাৰ্জন কৰিবলৈ পাৰিব, সেই বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। চিডছৰ প্ৰাইচ হৈছে 40ৰ পৰা 50 টকা বা 60 টকাৰ ভিতৰত, আৰু গ্ৰাফটেড প্লেন্টছৰ প্ৰাইচ হৈছে 25ৰ পৰা 49 টকাৰ পৰা 99 টকাৰ ভিতৰত। মানে আপুনি একেবাৰে সৰু বাজেটৰ পৰা আৰম্ভ কৰিব পাৰে। বোলে আপোনাৰ বাজেট কম, তেনেহলে আপোনালোকে সৰু বাজেটৰ পৰাই আৰম্ভ কৰিবলৈ পাৰিব আৰু লাহে লাহে ডাঙৰ লেভেললৈ লৈ যাব পাৰিব। ধৰক এতিয়া আপোনালোকে এই গ্ৰাফটেডৰ পৰা কেনেকে উপাৰ্জন কৰিব। এই গ্ৰাফটেডৰ বজাৰৰ মূল্য 1 লাখ টকাৰ ওপৰত। এই গ্ৰাফটেড বিলাকৰ বজাৰৰ মূল্য হৈছে 1 লাখ টকাৰ ওপৰত। 1 বিঘা মাটিত যদি কোনোবাই পিজুলি খেতি কৰিব বিচাৰে, কাৰোবাৰ 1 বিঘা মাটি আছে বা পিজুলি খেতি কৰিম বুলি যদি আপোনালোকে ভাবিছে, তেনেহলে কেনেকে কৰিব সেই বিষয়ে আমি আলোচনা কৰিম। তাত প্ৰায় 1000ৰ পৰা 1200 মান গছ পুলি লাগিব, মানে গ্ৰাফটেড লাগিব। 1000ৰ পৰা 1200 গছ পুলি লাগিব। এতিয়া আপোনালোকে যদি 1 বিঘা মাটিত খেতি কৰে, খেতি কৰিবলৈ আপোনাৰ 1000 বা 1200 মান গছ পুলি প্ৰয়োজন হ'ব। মাৰ্কেটত ইয়াৰ খৰচ 1 লাখ টকাৰ ওপৰত হয়। মাৰ্কেটত এই গ্ৰাফটেড বিলাকৰ খৰচ হৈছে 1 লাখ টকাৰ ওপৰত, ভেলু বহুত বেছি হয়। কিন্তু ইয়াত এটা গ্ৰাফটেড পিজুলি গছ প্ৰায় 49 টকা। যদি আপোনালোকে মই য'ৰ পৰা আনিছো তাৰ পৰা লয়, মাত্ৰ 49 ৰুপিছত পাব। কিমান সস্তাত পাই আছে, সস্তা দৰত আপোনালোকে পাই যাব মাত্ৰ 49 ৰুপিছত। তেন্তে 1200টা গছৰ বাবে প্ৰায় খৰচ পৰিব মাত্ৰ 60,000 টকা। 60,000 টকাতে আপোনালোকে ব্যৱসায়টো ষ্টাৰ্ট কৰিবলৈ পাৰিব বা খেতিটো ষ্টাৰ্ট কৰিবলৈ পাৰিব। মাৰ্কেটত ইয়াৰ ভেলু বহুত বেছি হয়, 1 লাখ টকাৰ ওপৰত মাৰ্কেটৰ ভেলু হয়। গতিকে ঘৰত এনে বেকাৰ বহি থকা সলনি বা বেলেগ খেতি কৰাৰ সলনি এনেধৰণৰ আপোনালোকে গ্ৰাফটেডসমূহ আনি পেলাই ধুনীয়াকে পিজুলি খেতি কৰিব পাৰিব। 60,000 টকাৰ যদি আপোনালোকে পাৰ্চেছ কৰে, যদি আপোনালোকে 60,000 টকা বোলে মই পাৰ্চেছ কৰোঁ 49 ৰুপিছকে, তেনেহলে 20% আপোনালোকে কমিশ্যন যদি থাকে, তেনেহলে মানে প্ৰায় 12,000 টকা আপোনালোকে প্ৰফিট মাৰ্জিন উপাৰ্জন মানে জেনেৰেট কৰিবলৈ পাৰিব। আৰু এই 12,000
20টা লেভেলত ভাগ হয় 12,000 টকা আকৌ 20টা লেভেলত ভাগ হ'ব মানে প্ৰতিটো লেভেলত প্ৰায় 600কৈ পোৱা সম্ভৱ প্ৰতিটো লেভেলত আপোনালোকে 600কে সম্ভৱ হ'ব কৃষক হোক বা সাধাৰণ মানুহ সকলোৱে এই কাম কৰিব পাৰে কৃষকেও কৰিব পাৰিব বা সাধাৰণ মানুহেও যদি এই বিজনেস ষ্টাৰ্ট কৰিব বুলি ভাবিছে তেনেহলে কৰিবলৈ পাৰিব কমিশনটো ৰিয়েল প্ৰডাক্ট পাৰ্চেছৰ ওপৰত নিৰ্ভৰ কৰে কমিশনটো ৰিয়েল প্ৰডাক্ট আৰু পাৰ্চেছৰ ওপৰত নিৰ্ভৰ কৰে কমিশনটো যদি পাৰ্চেছটো বেছি হয় তেনেহলে কমিশনটো বাঢ়ি গৈ থাকিব পাৰ্চেছটো কমি গলে কমিশনটো অলপ কমি যাব তো তেনেকুৱা সিস্টেমত এই ব্যৱসায়টো আপোনালোকে জেনাৰেট কৰিবলৈ পাৰিব এতিয়া হিল কনসেপ্ট পজিশনিংটো একচুয়ালি কেনেকুৱা হয় এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকে মন দি শুনিব গুৰুত্বপূৰ্ণ কথাটো যে এইটো কেৱল গছ বিক্ৰী নহয় এই ব্যৱসায়টো অনলি গছ বিক্ৰী নহয় এইটো এটা কমিউনিটি প্ল্যান্টেশন কনসেপ্ট হয় ঠিক আছে যত মানুহে গছ ৰোপণ কৰে যেহেতু আমাৰ পৰিবেশৰ কাৰণে অক্সিজেনটো খুবেই দৰকাৰ বা গছ পুলি দিনক দিনে নাইকিয়া হ'বলৈ গৈ আছে চহৰ এৰিয়াত গতিকে গছ ৰোপণ কৰিলেতো আপোনালোকৰ আমাৰ পৰিবেশৰ কাৰণে ভাল নেচাৰৰ কাৰণে ভাল গতিকে গছ ৰোপণ মানুহে যত গছ ৰোপণ কৰিব আৰু টিমৰ জৰিয়তে প্লেন্টছ সিড বিক্ৰী কৰি ইনকামো কৰিব পাৰিব টিমৰ জৰিয়তে আপোনালোকে গছৰ যে প্লেন্টছ হয় সেই প্লেন্টসমূহ আপোনালোকে বিক্ৰী কৰি এটা উপাৰ্জন জেনাৰেট কৰিবলৈ পাৰিব গাৰ্ডেন ৰিটছত প্ৰকাৰৰ ইনকাম সিস্টেম আছে আৰু ফ্ৰেঞ্চাইজি মডেলতো উপলব্ধ হয় গাৰ্ডেন ৰিটছত 3 প্ৰকাৰৰ ইনকাম সিস্টেম আছে এক হৈছে ফ্ৰেঞ্চাইজি মডেলতো উপলব্ধ হয় যদি আপোনালোকে অধিক বিষয় জানিব বিচাৰে তেনেহলে আপোনালোকে স্ক্ৰিনৰ ডেসক্ৰিপচনত কন্টাক্ট ডিটেইলছ দিয়া হৈছে যোগাযোগ কৰি আপোনালোকে সুধিবলৈ পাৰিব স্ক্ৰিনত ফোন নম্বৰ দিয়া হৈছে আৰু ডেসক্ৰিপচনত কোম্পানীৰ সকলো ডিটেইলছ দিয়া হৈছে আপোনালোকে অধিক তথ্যৰ বিষয়ে জানিবলৈ পাৰিব আৰু এনে ধৰণৰ প্লেন্টছৰ পৰা আপোনালোকে কমিশন বেচিছে হোক বা ফ্ৰেঞ্চাইজি বেচিছে হোক আপোনালোকে ধুনীয়াকৈ টকা উপাৰ্জন কৰিবলৈ পাৰিব গতিকে স্ক্ৰিনত ফোন নম্বৰ দিয়া হৈছে ডেসক্ৰিপচনতো ডিটেইলছ দিয়া হৈছে এতিয়া আপোনালোকে কোম্পানীৰ লগত যোগাযোগ কৰিবলৈ পাৰিব ধন্যবাদ